লক্ষ্মীনাথ বেজবৰুৱা ভৱনত আজি বৃহত্তৰ ডিব্ৰুগড় প্ৰেছ ক্লাব আৰু ডিব্ৰুগড় প্ৰেছ ক্লাবৰ এখন যুটীয়া সভা অনুষ্ঠিত হয়। পৰ্টেল বুলি নহয়, আচলতে গোটেই বিষয়টো আচলতে সংবাদ মাধ্যমে এটা জটিল সন্ধিক্ষণৰ মুহূৰ্তত উপস্থিত হৈছেহি। সংবাদ মাধ্যমলৈ বিভিন্ন ধৰণৰ আচলতে প্ৰত্যাহ্বান আহিছে, সেই প্ৰত্যাহ্বানসমূহ আমি গভীৰ উদ্বেগেৰে লক্ষ্য কৰিছোঁ। শেহতীয়াকৈ মুখ্যমন্ত্ৰীয়ে মানে সাংবাদিকক আচলতে ধমকীসূচক আচলতে মন্তব্য প্ৰদান কৰিছে, এই বিষয়টো আজি আমি সভায় আচলতে গভীৰভাৱে চৰ্চা কৰিছোঁ। এনেধৰণৰ আচলতে সংবাদ মাধ্যমৰ আচলতে এনেধৰণে মুখ বন্ধ কৰিবলৈ বিচৰাটো আচলতে চৰকাৰৰ যিটো কাৰ্য, সেই কাৰ্যক আজি সভায় আচলতে এনেকুৱা ধৰণৰ চৰকাৰৰ আচৰণ আচলতে নকৰিবৰ কাৰণে চৰকাৰক আহ্বান জনাইছে। আৰু যদিহে সংবাদ মাধ্যমক এনেদৰে চৰকাৰে যদি ডিক্টেশ্যন দিব বিচাৰে, তেনেহ'লে নিশ্চিতভাৱে আগন্তুক দিনত মানে সংবাদ মাধ্যমে প্ৰকৃত সত্য, প্ৰকৃত কথাখিনি আচলতে কোৱাত আচলতে বাধা আহিব। এই কথাবিলাক আজি সভাই গুৰুত্ব সহকাৰে লৈছে। তাৰপাছত যিটো পৰ্টেলৰ কথা আহিছে, পৰ্টেলৰ যিটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা যিহেতু কথা ক'লে হওক সিদিনা, যে তেখেতৰ সংবাদ মেলনত পৰ্টেল অহাৰ কাৰণে তেখেতে কৈছে যে মোৰ ছিকিউৰিটিক কোনে দিব কাইলৈ যদি কিবা এটা ঘটনা ঘটি যায়। এই কথাটো আচলতে আমি দুয়োটা প্ৰেছ ক্লাবে গভীৰভাৱে অনুধাৱন কৰিলোঁ। আমি দুয়োটা প্ৰেছ ক্লাবে আজি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যাতে সংবাদ মেলসমূহলৈ পৰ্টেলসমূহ, যিটো মূল সংবাদ মেলসমূহত পৰ্টেলসমূহ অহাটো আচলতে বাৰণ কৰাৰ ক্ষেত্ৰত চৰকাৰী পক্ষই আচলতে পদক্ষেপ গ্ৰহণ কৰিব লাগিব। আমি চৰকাৰক এই বিষয়ে আমি জনাম। আমাৰ যিসমূহ আচলতে মেইন ষ্ট্ৰীমৰ মিডিয়া আছে, সেই মেইন ষ্ট্ৰীমৰ মিডিয়াসমূহ মিডিয়াৰ এখন তালিকা আমি প্ৰস্তুত কৰিবৰ কাৰণে আমি DRPOক আমি অনুৰোধ জনাম। আৰু দ্বিতীয় আমি আন এটা প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ, যি আজিকালি আপোনাৰ দেখা যায় মানে আপোনাৰ প্ৰেছ লিখা গাড়ী, ইমানেই প্ৰেছ লিখা গাড়ী দেখা যায় যে কোন ক'ত সাংবাদিকতা কৰিছে, কি কৰিছে, একো কোনো ধৰণৰ কথা নাই। কিন্তু আপোনাৰ আমাৰ ডিব্ৰুগড় চহৰত ধৰক 60 সাংবাদিক আছে, কিন্তু ডিব্ৰুগড় চহৰত ডেইলি 100 বাহন ঘূৰি ফুৰা দেখা যায়। এই কথাটো আচলতে আজিৰ সভাই গভীৰ উদ্বিগ্নতাৰে লক্ষ্য কৰিলে আৰু এই বিষয়টোত আমাৰ সভাই এটা সিদ্ধান্ত গ্ৰহণ কৰিছে, য'ত আমি প্ৰেছ লিখোঁ, আমাৰ গাড়ীখনৰ তলত বা বাহনৰ তলত প্ৰেছ লিখোঁ, তাৰ তলত আমাৰ সংবাদ মাধ্যমৰ যিটো নাম সেইটো লিখা থাকিব লাগিব। আৰু এটা কথা আমি আহ্বান জনাইছোঁ, আগতে জনসংযোগ বিভাগে সংবাদ মাধ্যমৰ যিসমূহ সাংবাদিক আছিলে, সাংবাদিকসমূহৰ কাৰণে এটা লগো ইছ্যু কৰিছিলে, সেই লগটো আচলতে পুনৰ সাংবাদিকসকলৰ কাৰণে ইছ্যুৰ ব্যৱস্থা কৰিব লাগে। আমি সেই কথাটো চৰকাৰৰ ওচৰত আচলতে দাবী উত্থাপন কৰিছোঁ। আৰু পৰ্টেলসমূহৰ ক্ষেত্ৰত আৰু এটা কথা ক'ব লাগিব, মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিহেতু কৈছেই পৰ্টেলসমূহক এতিয়া মানে প্ৰতিৰোধ কৰিব পৰা বা এনেকুৱা এটা পৰ্যায়ত চেপি থৈ দিব পৰা অৱস্থাত নাই। পৰ্টেলসমূহো আজি জনমাধ্যম, গণমাধ্যম হিচাপে আহিছে যদিও তেওঁলোকে মেইন ষ্ট্ৰীম মিডিয়াৰ সমানে সমানে তেওঁলোকে খোজ মিলাইছে। গতিকে এই প্ৰযুক্তিৰ যুগত পৰ্টেলসমূহৰ কাৰণে যিসমূহ ইনফৰ্মেশ্যন ব্ৰডকাষ্টিং মিনিষ্ট্ৰীয়ে আমাৰ সংবাদ পত্ৰ, আমাৰ ছেটেলাইট চেনেলসমূহৰ কাৰণে যিসমূহ নীতি নিয়ম আছে, সেই নীতি নিয়মসমূহৰ সামন্তৰালকৈ আমাৰ এই পৰ্টেলসমূহৰ কাৰণেও চৰকাৰে কিছুমান গাইডলাইন প্ৰস্তুত কৰিব লাগে, যিসমূহ যাতে নিয়ন্ত্ৰণত থাকিব লাগে আৰু সুচাৰুৰূপে পৰিচালিত হ'ব লাগে। এইখিনি কথা আমি চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ধন্যবাদ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।